সমষ্টিবাসীলৈ কি কি উপহার দিব নবনির্বাচিত বিধায়কে, সমষ্টিবাসীয়ে কি বিচাৰে বিধায়কৰ পৰা? নিউজ লাইভৰ বিশেষ প্ৰতিবেদন আমাৰ সমষ্টি আমাৰ সপোন, আজিৰ সমষ্টি কমলপুৰ আৰু মাৰ্ঘেৰিটা। নিউজ লাইভৰ বিশেষ শিতান আমাৰ সমষ্টি আমাৰ সপোন, আজি আমাৰ সমষ্টি কমলপুৰ আৰু মাৰ্ঘেৰিটা। কমলপুৰৰ সমষ্টিবাসীয়ে প্ৰথমবাৰলৈ বিধায়ক হিচাপে নিৰ্বাচিত কৰিছে বিজেপিৰ দিগন্ত কলিতাক। আৰু প্ৰথমবাৰলৈ কমলপুৰ বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচিত হোৱা বিধায়ক দিগন্ত কলিতাই নিজৰ সমষ্টিটোৰ উন্নয়নক লৈ দেখিছে যথেষ্ট সপোন, পৰিকল্পনা কৰিছে সমষ্টিটোক সৰ্বাংগ সুন্দৰৰূপে গঢ়ি তোলাত। সেয়েহে কমলপুৰ সমষ্টিৰ ৰাস্তা ঘাটৰ উন্নয়নৰ লগতে সমষ্টিটোৰ সকলো নামঘৰ আৰু ক্ৰীড়া ষ্টেডিয়ামৰ উন্নয়ন সাধনৰ পৰিকল্পনা লৈছে বিধায়কগৰাকীয়ে। ইয়াৰ লগতে সমষ্টিৰ স্বাস্থ্যখণ্ডৰ বিকাশৰ বাবে যথেষ্ট পৰিকল্পনা আছে বিধায়ক দিগন্ত কলিতাৰ। সপোনটো প্ৰধান সপোন হ'ল ৰাস্তা ঘাটখিনি, আপোনালোকে জানে। এতিয়া বাৰিষাৰ সময়ত বিভিন্ন মানুহৰ গালি খোৱা আৰম্ভ হৈছে, বৰষুণ এনজেগাই ৰাস্তা বনালে, এতিয়া বোকা আহিলে, আমি ৰাস্তাটো প্ৰাধান্য থাকিব। নামঘৰত বিশেষ প্ৰাধান্য দিয়া হ'ব। দুখন ষ্টেডিয়ামৰ আমাৰ এটা অকল পৰিকল্পনা আছিল, চাৰিটা প্ৰেক্ষাগৃহ, এইখিনি মই এইবছৰ হাতত লৈছোঁ, এইখিনি কাম কৰিম। স্বাস্থ্য, তাৰপিছত আমাৰ নিযুক্তি সম্পৰ্কে আপোনালোকে গমেই পাইছে, 1,00,000 নিযুক্তি মুখ্যমন্ত্ৰী মহোদয় দিব, তাৰ ভিতৰত আমাৰ কমলপুৰো পৰিব। কমলপুৰ সমষ্টিবাসীয়েও বিচাৰিছে ৰাস্তা ঘাট নিৰ্মাণ হওক, শৈক্ষিক খণ্ডৰ উন্নয়ন হওক আৰু হওক স্বাস্থ্যখণ্ডৰ বিকাশ, বাট পথ বা আপোনাৰ শিক্ষা বা চিকিৎসা, এইবিলাক যদি চাৰিওফালৰ পৰা তেওঁ যদি এটা গুৰুত্ব সহকাৰে লয়, তেতিয়া মই ভাবোঁ কমল আমাৰ সমষ্টিৰ যিটো সপোন, এই সপোনখিনি বাস্তৱতা হ'ব, নিশ্চয় ৰূপায়িত হ'ব। মাৰ্ঘেৰিটাৰ পৰা পুনৰবাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে বিজেপিৰ ভাস্কৰ শৰ্মা। অনাগত 5 বছৰত মাৰ্ঘেৰিটা সমষ্টিৰ কয়লা ক্ষেত্ৰ পূৰ্ণকালীনভাৱে মুকলি, শৈক্ষিক খণ্ডৰ উন্নয়ন আৰু পান খহনীয়াৰোধৰ পৰিকল্পনা লৈছে বিধায়কগৰাকীয়ে। 4 বছৰ হ'বলৈ হ'ল নৰ্থ ইষ্ট কলফিল্ড বন্ধ হৈ আছে, গতিকে প্ৰথমতেই মই এই কাৰ্যকালতে প্ৰথম টাইমতে মই নৰ্থ ইষ্ট কলফিল্ড আগৰ নিচিনা পূৰ্ণকালীন চলিব পৰাকৈ যিকোনো উপায়েৰে খুলিম বুলি মই মুখ্যমন্ত্ৰীক ইতিমধ্যে দাবী কৰিছোঁ, আৰু মুখ্যমন্ত্ৰীয়ে কৈছে, আশ্বাস দিছে, নিশ্চয় আমি নৰ্থ ইষ্ট কলফিল্ড আমি খুলি দিম আৰু তাত যেনেকুৱাকৈ আগতে কাম চলিছিলে তেনেকুৱা কাম কৰিবলৈ দিব বুলি কৈছে। কলেজৰ শিক্ষা ক্ষেত্ৰতো কাম বাকী আছে। চবতকৈ ডাঙৰ সমস্যা হ'ল বানপানী, গৰাখহনীয়া। সেই গৰাখহনীয়া বানপানী ৰোধ কৰিবৰ কাৰণে ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনালোকৰ হয়তো সংবাদ জগতত কৈছে। মাৰ্ঘেৰিটা সমষ্টিবাসীয়েও বিচাৰিছে ৰাস্তা ঘাট আৰু দলঙৰ উন্নয়ন হওক, শিক্ষাখণ্ডৰ উন্নয়ন হওক আৰু লগতে মুকলি কৰা হওক কয়লা ক্ষেত্ৰ। এই 5 বছৰত এই ৰাস্তা ঘাট সম্পূৰ্ণ হ'ব বুলি আশা কৰিছোঁ আৰু বিধায়কক অনুৰোধ জনাইছোঁ। লগতে আমাৰ এই অঞ্চলত বহুত নদ নদী আছে, তাত আজিলৈকে কিছুমান দলং হৈছে কিন্তু কিছুমান দলং নোহোৱাত ল'ৰা ছোৱালীৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰত বা মেডিকেল যোৱাৰ ক্ষেত্ৰত বিশেষ অসুবিধা হৈছে। ৰাস্তা ঘাট আৰু দলঙৰ উন্নতি কৰিবৰ কাৰণে মই মাৰ্ঘেৰিটা সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰক অনুৰোধ জনাইছোঁ। প্ৰথমতে শিক্ষা দিশত মাৰ্ঘেৰিটা সমষ্টিত আগুৱাই লৈ যাব লাগিব, তাৰ কাৰণে তেখেতে নতুন এক মহাবিদ্যালয় স্থাপন কৰিবৰ কাৰণে যথেষ্ট ভূমিকা গ্ৰহণ কৰিব লাগে বুলি আমি তেখেতৰ ওচৰত আমি অনুৰোধ জনাইছোঁ। আৰু দ্বিতীয় কথাটো হৈছে, যিহেতু আমি সকলোৱে জানো মাৰ্ঘেৰিটা অঞ্চল যিটো অৰ্থনৈতিকভাৱে কোনোবা এখন ঠাইত আজি স্তব্ধ হৈ পৰিছে, কিয়নো উত্তৰ পূৰ্বৰ যি কয়লা ক্ষেত্ৰ তাক এটা বন্ধ হোৱা আমি দেখি আছোঁ, যাৰ কাৰণে মাৰ্ঘেৰিটা বা লেডুৱে বিভিন্ন অঞ্চলৰ ৰাইজসকলে কিন্তু অৰ্থনৈতিকভাৱে আগবাঢ়িব পৰা নাই। গতিকে তাত পুনৰ এবাৰ খোলা এখন ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতি তাক খোলাব লাগিব আৰু স্থানীয় যুৱক বা যুৱতীসকলক, শিক্ষিত যুৱক যুৱতীসকলক প্ৰথম প্ৰাধান্য দিব লাগিব, তেখেতসকলক কৰ্মসংস্থাপনৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। মাৰ্ঘেৰিটাৰ পৰা হেমন্ত কুমাৰ গগৈ আৰু কমলপুৰৰ পৰা কেমেৰা পাৰ্চন অমলৰ সৈতে দীপক কুমাৰ দাস, নিউজ লাইভ।